নমস্কার আপুনি সাবলে আৰম্ভ কৰিছে ফাইনাল ৰিপৰ্ট মই কৃপাঞ্চল প্ৰাসপংখে হেহতিয়া এটা খবৰ জনাবলৈ চেষ্টা কৰিম ভুয়া প্ৰচাৰ চলি থকাৰ খবৰটো নাগাৰা নাম শিল্পী কৰিশ্মা নাথ অসুস্থ হোৱাৰ যিটো সম্পূৰ্ণ খবৰটো ভুয়া কিছু সময় পূৰ্বে সামাজিক মাধ্যমত ভাইৰেল হৈছিল চিকিৎসালয়ত থকা কৰিশ্মা নাথৰ এখন ফটো শিল্পী গৰাকীয়ে বৰ্তমানো মহানগৰীৰ নুনমাটিৰ গোপালনগৰত নাম পৰিৱেশন কৰি আছে আৰু সেয়া এটা ভুয়া খবৰ আমি আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো কিছু সময়ৰ আগতে ইতিমধ্যে তেখেতে ভাষ্য আগবঢ়াইছে সাংবাদিকৰ আগত ভাষ্য আগবঢ়াইছে যে মই অসুস্থ হোৱা নাই সেই খবৰটো অক্টোবর আর 2022 সনের যখন ফটো ভাইরাল হয়ে আছিল অসুস্থ বলে মাতৃর কোলাত আছিল তেনে আর সেই ফটোখন ভাইরাল হয়েছিল সোশ্যাল মিডিয়াত সেইখন সম্পূর্ণরূপে ভুয়া বলে ইতিমধ্যে তেখেতেও স্পষ্টীকরণ দিছে আর তার পাছত পরিয়ালের লোকেও জানিবলৈ দিছে সেয়া ভুয়া নুনমাটিত এতিয়াও নাম পরিবেশন করে আছে কৰিশ্মা নাথে আর তাকে লৈ ভাষ্য আগবঢ়াইছে ইতিমধ্যে কৰিশ্মা নাথে সেই ভাষ্য আমি শুনাবলৈ চেষ্টা করি মুহূর্ত বৃহস্পতিবারে পশ্চিম নলবাৰীৰ নতুন খেলুৱাত নাম পৰিৱেশন কৰে কৰিশ্মা নাথে কৰিশ্মাৰ নাগাৰা নাম চাবলৈ হিলটন ভাঙি দলে বলে ওলাই আহিল ৰাইজ কৰিশ্মা নাথ আৰু সংকীৰ্বৃন্দই পৰিৱেশন কৰা নাগাৰা নামে ৰাইজক মুগ্ধ কৰে উল্লেখ যে বিগত কেইবাদিন ধৰি সামাজিক মাধ্যমত চৰ্চিত হৈ থকা পাঠিকা কৰিশ্মা নাথৰ নাগাৰা নাম চাবলৈ বহু দূৰ দূৰণিৰ পৰাও যথেষ্ট লোকসভা দেখিবলৈ পোৱা গৈছে কৰিশ্মাৰ নাগাৰা নাম পৰিৱেশনৰ সময়ত জনসমুদ্ৰত পৰিণত নতুন খেলুৱা কালী মন্দিৰ প্ৰাংগণ কৰিশ্মাৰ সৈতে একেলগে নাগাৰা নাম পৰিৱেশন কৰে মৰমী সৈতে আমি কিছু পরিমাণে আপনাকে শোনাবলে চেষ্টা করুন প্রধান পাঠ পড়াইছে নমস্কার প্রথমে সকল নাম ভাইজ আমাৰ দলৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি ইয়াতে নাম পৰিৱেশন কৰিব আহি বহুত বেছি ভাল লাগিছে বহুত জনসমাগম হৈছিলে আৰু এতিয়া আমাৰ নাম পৰিৱেশন হৈ গ'ল আৰু এতিয়া গায়ক আছে আৰু যি নহওক অসমৰ পৰা বহুত কিবা কিবি কৰা আছে কিন্তু সকলো বাধা নেওচিয়ে আগুৱাই যাব লাগিব খিলঞ্জিয়াৰ বাহিৰে অন্য লোকক মাতি দিলেই লোৱা হ'ব কঠোৰ ব্যৱস্থা দুৰ্নীতিৰ বিৰুদ্ধে পুনৰ সৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে সকিয়নি দিছে চৰকাৰী বিষয়াক খণ্ড বিষয়াক অভাৰ স্মাৰ্ট নহ'বলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে জি এম চি এইচৰ প্ৰেক্ষাগৃহত মিছন বসুন্ধৰাৰ ওপৰত অনুষ্ঠিত সন্মিলনত অংশগ্ৰহণ কৰি এন আৰ চিৰ প্ৰসংগ টানি আনি কঠোৰ সকিয়নি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষ্য আগবঢ়াম এই মুহূৰ্তত যিসকলে খিলঞ্জীয়া নোহোৱা স্বত্বেও খিলঞ্জীয়া বহাই যিসকলে দিব খুজিব তেওঁলোকক আমি ভাল নাপাম সি ডি চি এ হওক চাৰ্কল অফিচাৰে হওক লিষ্টটোতো মই সদায় গধূলি চাম গতিকে কোনো চাৰ্কল অফিচাৰ এইটো ক্ষেত্ৰত অভাৰ স্মাৰ্ট নহ'ব বুলি মই আশা কৰিম কাৰণ অভাৰ স্মাৰ্ট মানুহৰ জাগা চৰকাৰত নাই স্মাৰ্ট মানুহৰ জাগা আছে কোনো ডি চি পাঠশালাত পঢ়া নাই কোনো চাৰ্কল অফিচাৰ পাঠশালাত পঢ়ি থকা নাই সকলোৱে ডিফাৰেঞ্চ বুজি পায় এন আৰ চিত যিটো গ'ল দিলে সেই গ'লটো ইয়াত দিব নোৱাৰিম এইটো হ'ল ক্লিয়াৰ কথা যিসকল অফিচাৰে এন আৰ চিত গ'ল দি দিলে অসমীয়া মানুহক আমাৰ জাতিক সেই গ'লটো ইয়াত দিব নোৱাৰিব আৰু মই যোনে গম এনেকুৱা কথা কৰা বুলি গম পাম মই পিছদিনাখন ৰাতিপুৱাই একচন লওঁ আৰু মোক একচন লোৱাৰ ক্ষেত্ৰত যিটো মই লম লমে আৰু মাজত কোনো ইয়াত সোমাই লাভ নাই ৰাহুল গান্ধীৰ মানহানিৰ গোচৰ আৰু সাংসদ পদ কৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে তেওঁৰ পৰিয়ালক লৈ বিজেপিৰ মুখপাত্ৰ প্ৰধানমন্ত্ৰী মন্ত্ৰী সকলোৱে আলোচনা কৰি থাকে বুলি তেখেতে মন্তব্য কৰিছে এই চৰ্চা পূৰণি ৰাহুলে সংসদত আদানীক লৈ প্ৰশ্ন উত্থাপন কৰাৰ বাবে এনে ঘটনাৰ সন্মুখীন হোৱা বুলি মন্তব্য কৰিছে প্ৰিয়ংকা
গান্ধীয়ে শেহতীয়াকৈ তেখেতে মন্তব্য কৰিব বিচাৰিছে যে আদানীক লৈ তেখেতে প্ৰশ্ন উত্থাপন কৰে ৰাহুল গান্ধীয়ে প্ৰায়ে কয় সেইবাবে এনেধৰণৰ এতিয়া চৰ্চিত হৈছে বুলি প্ৰিয়ংকাই ভগ্নী প্ৰিয়ংকাই প্ৰথমবাৰ মুখ খুলিছে আমি সেই ভাষ্য শুনাবলৈ চেষ্টা কৰিম भाजपा के स्पोक्स पर्सन हो चाहे मंत्री हो चाहे उनके सांसद हो चाहे प्रधानमंत्री खुद सुबह से शाम तक वो मेरे परिवार के बारे में राहुल जी के बारे में मेरे पिताजी के बारे में मेरी माता जी के बारे में इंदिरा जी के बारे में और पंडित जी नेहरू जी के बारे में कुछ न कुछ आलोचना करते रहते हैं कुछ न कुछ अपशब्द ये सिलसिला पुराना है सब पूरा देश जानता है ठीक है उनके खिलाफ किसी जज ने किसी दो साल का सेंटेंस नहीं दिया उनको डिस्क्वालीफाई नहीं किया और मेरे भाई ने क्या किया अडानी का मुद्दा उठाया मेरे भाई ने अडानी का मुद्दा उठाया सवाल पूछे संसद में इसीलिए ये सब हुआ है जो केस जिस केस का स्टे कंप्लेनेंट ने खुद मांगा था एक साल से स्टे था अडानी पे जो भाषण दिया मेरे भाई ने उसके बाद अचानक उस कंप्लेनेंट ने उस केस को जिंदा क्यों किया ये सिर्फ ये सरकार अडानी पे जवाब देना नहीं चाहती डरती है इन सवालों से इसीलिए ये पूरी प्लानिंग के तहत किया गया है ताकि राहुल जी संसद से निकल जाए देखिए मैंने कहा है कांग्रेस लड़ेगी राहुल जी लड़ेंगे हम सब लड़ेंगे ये हमारे रगों में जो खून दौड़ता है ना ये शहीदों का खून है सुन लीजिए जिस खून को आप बार बार परिवारवादी कहते हैं बार बार आप आलोचना करते हैं बार बार अपशब्द इस्तेमाल करते हैं ये खून बहा है इस देश के लिए ये पीछे हटेगा नहीं हम डरते नहीं है हम लड़ते रहेंगे और हम खड़े रहेंगे ये कुछ भी करना चाहे करें कोई बात नहीं करने दीजिए কংগ্ৰেছ নিঃশেষৰ ষড়যন্ত্ৰত নামিছে নেকি বিজেপি ৰাহুল গান্ধীৰ সাংসদ পদ কৰ্তন হোৱাৰ পাছতে উত্থাপন হৈছে এয়া এক বহুমূলীয়া প্ৰশ্নৰ ইয়াতে শেষ হৈ যাব নেকি ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰ ইন সবকে নাম ইন সব চোৰোকে নাম মোদী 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 কেছে শেষ হ'ব নেকি ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰ ৰাহুল অবিহনে কোন দিশে কংগ্ৰেছ কংগ্ৰেছ নিঃশেষৰ ষড়যন্ত্ৰ নেকি বিজেপিৰ এতিয়া ৰাহুল উদ্ধাৰক লৈ কি কৌশল কংগ্ৰেছৰ সুৰাটৰ জিলা দণ্ডাধীশৰ ৰায়দানৰ পিছতে শুকুৰবাৰে সাংসদ পদ খাৰিজ কৰিলে ৰাহুল গান্ধীয়ে মানহানিৰ গোচৰত দোষী সাব্যস্ত হোৱাৰ পিছতে লোকসভাৰ সচিবালয়ে খাৰিজ কৰিলে ৰাহুল গান্ধীৰ সাংসদ পদ উচ্চ ন্যায়ালয়ে যদি সকাহ নিদিয়ে তেনেহলে আঠ বছৰলৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিব ৰাহুল গান্ধী সাংসদ পদ খাৰিজৰ পিছত স্বাভাৱিকতে প্ৰশ্ন উঠিছে কি হ'ব ৰাহুল গান্ধীৰ ৰাজনৈতিক ভৱিষ্যত লোকসভা নিৰ্বাচনৰ পূৰ্বে অস্তমিত হ'ব নেকি কংগ্ৰেছ ইফালে ন্যায়ালয়ৰ ৰায় আৰু লোকসভা সচিবালয়ৰ সিদ্ধান্তৰ পিছত তৎপৰ হৈ পৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব মাতৃ ছোনিয়া গান্ধী ততাতৈয়াকৈ উপস্থিত হৈছেগৈ ৰাহুলৰ বাসগৃহত জ্যেষ্ঠ অধিবক্তাৰ লগতে দলৰ শীৰ্ষ নেতাৰ হৈছে ৰুদ্ধদ্বাৰ বৈঠক হেঁচা প্ৰয়োগ কৰি বিৰোধীক শেষ কৰাৰ ষড়যন্ত্ৰ কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ আই চি চিৰ সভাপতি মালিকাৰ্জুন খাৰ্গে কি ডেমক্ৰেচি মে কোই বাত না কৰে আৰু উনকে খিলাফ কোই বাত না কৰে ইয়ে উনকি মনচা হে লেকিন হাম ৰুকেংগে নহি হাম আপনি বাত কো ৰখতে জায়েঙ্গে লড়তে জায়েঙ্গে আৰু দেশ বচানে কে লিয়ে ডেমক্ৰেচি বচানে কে লিয়ে সংবিধান বচানে কে লিয়ে পুরি পুরি কোশিশ হাম সবি লোক মিলকে করেঙ্গে আন এজন জ্যেষ্ঠ নেতা অভিষেক মানু সিংভিয়ে লোকসভার সচিবালয় সাংসদ পদ খারিজ করিব নোয়ারে বলি সংবাদমেলত স্পষ্ট করে দিছে অন্যতম জ্যেষ্ঠ নেতা জয়রাম রমেশে গণতন্ত্রের উপর কুঠারাঘাত আর বিজেপির প্রতিশোধ পরায়ণ রাজনীতি বলে মন্তব্য করেছে আন আন শীর্ষ নেতায় বিজেপির আক্রোশমূলক রাজনীতিক তীব্র ককর্থনা করে ইয়ার উত্তর দেশবাসী দিব বলে প্রতিক্রিয়া প্রকাশ করেছে ইফালে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰাৰ পিছত অসম কংগ্ৰেছতো হৈছে তীব্ৰ প্ৰতিক্ৰিয়া এয়া বিজেপিৰ গভীৰ ষড়যন্ত্ৰ বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতাসকলে আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ প্ৰকৃততে যিবিলাক কথা আমি আলোচনা কৰিব পাৰিব লাগে যিবিলাক কথা সংসদত চৰকাৰে উত্তৰ দিব পাৰিব লাগে আজি উত্তৰ দিবলৈ তেওঁলোকে টান পাইছে কাৰণেই সংসদত অচলাৱস্থা কৰি আছে বিজেপি দলে তেওঁলোকৰ এটা ষড়যন্ত্ৰত লিপ্ত হৈছে ভাবিছে
যে সংসদৰ পৰা যদি তেওঁক বাহিৰত ৰাখিব পাৰি তেতিয়া তেওঁৰ কণ্ঠ ৰুদ্ধ কৰিব পৰা যাব। মই নিশ্চিত যে ৰাহুল গান্ধী ডাঙৰীয়া সদনৰ ভিতৰত থাকক বা নাথাকক তেখেতে কেতিয়াও আপোচ নকৰে। ৰাজ্য দেশখনৰ স্বাৰ্থত, দেশৰ জনগণৰ স্বাৰ্থত যিখিনি প্ৰকৃত স্বৰূপ বিজেপিৰ, সেই স্বৰূপখিনি উদঙাই দিয়াত ৰাহুল গান্ধী ডাঙৰীয়াৰ সংগ্ৰাম যে অব্যাহত থাকিব সেই কথা নিশ্চিত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলেও সমগ্ৰ বিষয়টো নিৰ্ভৰ উচ্চ ন্যায়ালয়ৰ মজিয়া। 30 দিনৰ ভিতৰত চুৰট আদালতৰ ৰায়ক প্ৰত্যাহ্বান জনাই দোষমুক্ত হ'ব লাগিব ৰাহুল গান্ধী। ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডে উচ্চ ন্যায়ালয়ত আপীল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যদি উচ্চ ন্যায়ালয়ে নিম্ন আদালতৰ ৰায় বাহাল ৰাখে তেনেহলে ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাই নহয়, দুবছৰ কটাব লাগিব কাৰাৰুদ্ধ জীৱন। এনে অৱস্থা হলে স্বাভাৱিকতে গভীৰ সংকটত পৰিব কংগ্ৰেছ। অৱশ্যে আবেগৰ ঢৌৱেও 2024ৰ নিৰ্বাচনত সহায় কৰিব পাৰে কংগ্ৰেছক, যদিও সাংসদ হ'ব নোৱাৰিব ৰাহুল গান্ধী। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আজি বাহিৰলৈ ওলাই হয়তো আপুনিও ভাবিছিল আকাশত দেখা এয়া কি। সমগ্ৰ বিশ্বব্যাপী দেখা পোৱা এই পৰিঘটনাক লৈ সৰ্বত্ৰ এতিয়া চৰ্চিত হৈছে। চন্দ্ৰৰ কাষতে জিলিকি থাকিল সৌৰজগতৰ উজ্জ্বল গ্ৰহ শুক্ৰ। এই দুয়োটা গ্ৰহ দুয়ো দুয়োৰে নিচেই কাষ পোৱাৰ লগে লগে খালী চকুৰে দেখা গৈছে পৃথিৱীৰ পৰা। পৃথিৱীৰ কাষ পোৱাৰ লগে লগে 250 গুণ অধিক উজ্জ্বল হৈ উঠে শুক্ৰ গ্ৰহটো, আৰু গ্ৰহ শুক্ৰ লাহে লাহে চন্দ্ৰৰ পিছত নাইকিয়া হৈ যোৱাৰ এয়া বিৰল দৃশ্য আজি দেখিবলৈ পোৱা গ'ল। পৃথিৱীৰ পৰা দেখাকৈ দুয়োটা একে দিশত থকাৰ বাবে এনে পৰিঘটনা দেখা পোৱা গ'ল। শুক্ৰ গ্ৰহটো 9% দেখা গৈছে পৃথিৱীৰ পৃষ্ঠৰ পৰা। এয়া সূৰ্য আৰু পৃথিৱী চন্দ্ৰৰ বিপৰীতে থকাৰ বাবে এনে মহাজাগতিক পৰিঘটনা দেখাৰ সৌভাগ্য ঘটিছে বিশ্ববাসীৰ। এনেকৈ বৃহস্পতি, বুধ, শুক্ৰ, ইউৰেনাছ আৰু মংগল গ্ৰহই কক্ষপথত পৰিভ্ৰমণ কৰোঁতে এনে দৃশ্য পৃথিৱীৰ পৰা প্ৰায়ে দেখাটো সুলভ হয় আৰু অনাগত দিনতো সুলভ হ'ব বুলি বিজ্ঞানীসকলে জানিব খুজিছে। ফাইনেল ৰিপৰ্ট অব্যাহত থাকিব, এটা বিৰতি লৈছোঁ। Strong nahoy Mythan strong Mythan steel Nirmanor mandanda ये है शुरुआत दिल, अब हर जुबान पे होगी बात दिल। देखिए पहला टाटा विमेंस प्रीमियर लीग स्पोर्ट्स 18 और जियो सिनेमा पर। कम सून। राहुल गांधीर सांसद पद खारिज हर दिन चर्चालय आहिसे राहुल गांधीर बाबे कांग्रेसे हिमंतर दरे एटुकुरार रत्न हेरुवार आन एक प्रसंग। गुलाम नबी आजादर आत्मजीवनी आजादत অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথা, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ ত্যাগ আৰু কংগ্ৰেছ সন্দৰ্ভত বহু অজানা কথাই স্থান পাইছে এতিয়াও প্ৰকাশৰ পথত থকা গ্ৰন্থখনত। ফাইনেল ৰিপৰ্টত আপোনালৈ এই প্ৰতিবেদন আগবঢ়াই মই কৃপাঞ্জলী লৈছোঁ বিদায়। নমস্কাৰ, শুভৰাত্ৰি। হিমন্ত ৰত্নক নিছিনিলে ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীয়ে উমান নাপালে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্ব দিয়াৰ গুণ। কংগ্ৰেছে হিমন্তক হেৰুৱাই কেৱল অসম নহয়, হেৰুৱালে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল। এক কথাত হিমন্তক হেৰুৱাই কংগ্ৰেছে দেশৰ ৰাজনীতিত বহু কিবা কিবি হেৰুৱাই পেলালে। এয়া দেশৰ এগৰাকী প্ৰবীণ ৰাজনীতিকৰ কথা। প্ৰবীণ ৰাজনীতি তথা দীৰ্ঘদিন কংগ্ৰেছ ৱৰ্কিং কমিটিৰ সদস্য হিচাপে থকা গোলাম নবী আজাদৰ কথা। কংগ্ৰেছ এৰি জম্মু কাশ্মীৰত এটা নতুন ৰাজনৈতিক দল খোলা গোলাম নবী আজাদৰ আত্মজীৱনীত প্ৰকাশ হৈছে হিমন্ত বিশ্ব শৰ্মা সন্দৰ্ভত এই কথা। গোলাম নবী আজাদৰ আত্মজীৱনী আজাদ আজাদ এতিয়া প্ৰকাশ হোৱা নাই, 5 এপ্ৰিলত প্ৰকাশ পাব। প্ৰকাশৰ পূৰ্বে আত্মজীৱনীখনৰ সামান্য এটা অংশৰে প্ৰকাশকে গ্ৰন্থখনৰ আগতীয়া প্ৰচাৰ চলাইছে আৰু সেই অংশতে আছে অসমৰ ৰাজনীতিকৰ কথা। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ ত্যাগ কৰাৰ অন্তৰালত ৰাহুল গান্ধীৰ ভূমিকাৰ কথা, সেই অংশতে উল্লেখ আছে হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ ত্যাগ সন্দৰ্ভত নিৰ্বিকাৰ চিত্তে সিদ্ধান্ত লোৱা ৰাহুল গান্ধীৰ কথা।
গোলাম নবী আজাদে সোনিয়া গান্ধীক জনাইছিল যদিও সোনিয়া গান্ধীয়েও গায়রা মন্তব্য দিয়ার কথা আর হিমন্ত বিশ্ব শর্মার কংগ্রেস ত্যাগে কেবল অসমতে নহয় কংগ্রেস শাসনেরও অন্ত পেলালে সমগ্র উত্তর পূর্বাঞ্চলতে গোলাম নবী আজাদর আত্মজীবনী আজাদত উল্লেখ করা হিমন্ত বিশ্ব শর্মা প্রসঙ্গের পিছতে প্রবীণ রাজনীতিগী সমালোচনা করেছে প্রদেশ কংগ্রেসের কেবাগৰাকীও নেতায় কংগ্রেস নেতা রকিবুল হুসেনে কলে গোলাম নবী আজাদে কংগ্রেস ভঙ্গার ষড়যন্ত্র কেতিয়াবাই করেছিল গোলাম নবী আজাদ ডাঙরিয়ায় তেতিয়ার প্রায় কংগ্রেস ভাঙার কারণে বিভিন্ন ধরনের ষড়যন্ত্র রচিছিল ঘর বহি আমার কিছু নেতাক মাতি লো গেছিল সেই সময় মই আছিল আমার অঞ্জন দত্ত ডাঙরিয়া আসে প্রদ্যুৎ বরদলৈ ডাঙরিয়া আসে সুশান্ত বরগোহাঁই আসে দেবব্রত শইকীয়া আসে ঘর এখন মিটিং করে জোরকে সি এম বনার কারণে আমাকে প্রেসার দিছিল রকিবুলে কলে ময়ো কিতাব লিখিম লিখিম কোনে কি করেছিল আমিও কিতাব লিখিম তেতিয়া সেই কিতাবতো এই কথাবিলাক নিশ্চয়কৈ ঠাই পাব যে কেনেকৈ ষড়যন্ত্র রচিছিল কোন তারিখে গৈছিল কেনেকৈ তারপর মোক ফোন করেছিল মই কেনেকৈ তেওঁ ফোনটোর উত্তর দিছিল কোন কোন তাত উপস্থিত আছিল এই গোটেই কথাখিনি কম গতি এই কথা বতরাবিলাক লাহে লাহে তেওঁলোকৰ চরিত্রবিলাক ধরা পড়েছে বিজেপি বিধায়ক দিগন্ত কলিতায় পুনৰ কৰিলে তৰুণ গগৈ চৰকাৰৰ তৃতীয়টো কাৰ্যকালত অসমৰ ৰাজনীতিৰ বিসম্বাদ অধ্যায়ৰ কথা কলে গোলাম নবী আজাদে যি কৈছে ঠিকেই কৈছে এইটো একেবাৰে বাস্তৱ কথাই তেখেতে তেওঁৰ বায়োগ্ৰাফিত প্ৰকাশ কৰিছে কাৰণ কিয় সেই সময়ত আমিও যদিও বিধায়ক নাছিলোঁ আমি সেই গোটেই পৰিক্ৰমাটোত আমি নিজে ইনভলভ আছিলোঁ আৰু মোৰ চকুৰ আগত দেখিছিলোঁ প্ৰায় ষাঠিৰ ওপৰজন বিধায়কে সিগনেচার করে দিয়েছিল মালিকার্জুন খার্গের আগে পাঁচ এপ্রিল